Namaskar. News Inside Assam YouTube channel tor onno ek notun video loi moi iftikar apunaluk hokoluke swagatam janaisu. Aji hoise 4 August. Aru aji amar atakera khobore otikoi joruri khobor gotike video tu olopo skip nokora koi hekoleke sai debo. Logote amar channel tuk subscribe kori video tu egota koi like kori amak uthaito koriboloi ekebare na pahoribo. গতি আৰু বেছি সময় পলম নকৰি আহকচোন আজি আমাৰ ভিডিঅটো আৰম্ভ কৰো আজি আমাৰ প্ৰথম খবৰটি এটা চাঞ্চল্যকৰ খবৰ এটা বিগ ব্ৰেকিং নিউজ কিয়নে মুহূৰ্ত অত্যাচাৰ সহিব নোৱাৰি বাছি ললে জীৱনৰ অন্তিমটো চৰম সিদ্ধান্ত এই মুহূৰ্তত জনাইছো এক চাঞ্চল্যকৰ খবৰ ৰাজ্যত হুতখুৰৰ বিৰুদ্ধে অভিযান অব্যাহত থকাৰ মাজতেই ধিঙত সংঘটিত হৈছে এক চাঞ্চল্যকৰ এক ভয়ংকৰ দুৰ্ঘটনা হুতখুৰৰ অত্যাচাৰ সহিব নোৱাৰি বাছি ললে জীৱনৰ অন্তিম চৰম সিদ্ধান্ত পংকজ কলিতাৰ বাবেই সৰ্বশ্ৰাষ্ঠ হৈ পৰিছে ধিঙৰ বহু পৰিয়াল ৰাজ্যত হুতখুৰৰ বিৰুদ্ধে অভিযান অব্যাহত থকাৰ মাজতেই এইবাৰ ধিঙত সংঘটিত হৈছে আত্মহত্যাৰ দৰে এক চাঞ্চল্যকৰ ঘটনা এই মুহূৰ্তত জনাইছো আজি আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ এটা ভয়ংকৰ খবৰ কিয়নো ৰাজ্যত পুনৰ সংঘটিত হৈছে এক চাঞ্চল্যকৰ হত্যাকাণ্ডৰ ঘটনা এইবাৰ নারায়ণপুৰত সংঘটিত হৈছে চাঞ্চল্যকৰ হত্যাকাণ্ড নিজৰ ভায়েকে হত্যা কৰে নিজৰ ককায়েকক এই মুহূৰ্তত জনাইছো এক ভয়ংকৰ এক চাঞ্চল্যকৰ খবৰ নারায়ণপুৰৰ গণক দলনিত সংঘটিত হৈছে এক চাঞ্চল্যকৰ হত্যাকাণ্ড পাৰিবাৰিক কণ্ডলৰ মাজতেই ভয়ংকৰ পৰিণতি আজি আমাৰ পৰৱৰ্তী খবৰটি চৰকাৰী কৰ্মচাৰীসকলৰ বাবে এটা ভাল খবৰ এটা সুখবৰ কিয়নো এতিয়াৰ পৰা বাহন ক্ৰয় কৰিবলৈ আপোনালোকক চৰকাৰে দিব টকা হয় আপুনি একেবাৰে ঠিকেই শুনিছে এই মুহূৰ্তত আপোনাক বাহন ক্ৰয় কৰিবলৈ চৰকাৰে দিব টকা ৰাজ্যিক কেবিনেটৰ এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত এই মুহূৰ্তত জনাইছো প্ৰতিগৰাকী চৰকাৰী কৰ্মচাৰীয়ে ক্ৰয় কৰিব পাৰিব এতিয়াৰে পৰা নিজৰ পছন্দৰ নিজে ভাল পোৱা একো একোখনকৈ গাড়ী আপোন বাহন আঁচনিৰ জৰিয়তে আপুনি লাভ কৰিব এই ধনৰাশিৰ সুবিধা এই আঁচনিৰ জৰিয়তে আপুনি ক্ৰয় কৰিবলৈ লাভ কৰিব চৰকাৰৰ ফালৰ পৰা ঋণ ৰাজ্যত পুনৰ সংঘটিত হৈছে এক চাঞ্চল্যকৰ এক ভয়াৱহ হত্যাকাণ্ডৰ ঘটনা পুনৰ এবাৰ যৌতুকৰ বাবে পাখণ্ড স্বামীয়ে হত্যা কৰিলে নিজৰ পত্নীক দক্ষিণ কামৰূপৰ কলসীকাষ গাঁৱত সংঘটিত হৈছে এই ভয়ংকৰ এই ভয়াৱহ এই নিৰ্দয়ী হত্যাকাণ্ড উল্লেখযোগ্য যে পাখণ্ড লালচান আলীয়ে বিয়াৰ পিছৰে পৰাই পত্নীক যৌতুক বিচাৰি অত্যাচাৰ চলাই আছিল আৰু অৱশেষতে যৌতুকৰ বাবে পাখণ্ড স্বামীয়ে হত্যা কৰে নিজৰ পত্নীক আজি আমাৰ পৰৱৰ্তী খবৰটি এটা জৰুৰী খবৰ এটা জানিবলগীয়া খবৰ কিয়নো এতিয়াৰে পৰা আপুনি জীৱনদায়ী ঔষধ কিনাৰ আগতে সাৱধান হ'ব লাগিব হয় এই মুহূৰ্তত জনাইছো এক গুৰুত্বপূৰ্ণ এটা জানিবলগীয়া খবৰ ঔষধ ক্ৰয় কৰোঁতে আপুনি অতিকৈ সাৱধান হওক এতিয়াৰে পৰা কিয়নো ৰাজ্যত চলি আছে ভেজাল ঔষধৰ কলা বজাৰ অসাধু চক্ৰই এতিয়া জীৱনদায়ী ঔষধৰ নামত চলাইছে ৰমৰমীয়া বেহা কেমিষ্ট এণ্ড ড্ৰাগিষ্ট এছ'চিয়েশ্যন অৱ আছামৰ চাঞ্চল্যকৰ তথ্য এই মুহূৰ্তত পোহৰলৈ আহিছে দিল্লী আগ্ৰা পাটনা আৰু ইন্দোৰৰ লগতে কানপুৰৰ পৰা অসমলৈ আহিছে নিম্নমানৰ ঔষধ গতিকে ঔষধ ক্ৰয় কৰোঁতে আপুনি সাৱধান হওক এই মুহূৰ্তত জনাইছো আজিৰ আমাৰ পৰৱৰ্তী এটা বিগ ব্ৰেকিং নিউজ কিয়নো এই মুহূৰ্তত আপুনি সাজু হওক চাকৰি ল'বলৈ হয় এই মুহূৰ্তত জনাইছো নিবনুৱা যুৱক যুৱতীসকলক আন এক ভাল খবৰ দিলে চৰকাৰে অতি শীঘ্ৰেই 32,000 পদত নিযুক্তি দিব চৰকাৰে হয় এই মুহূৰ্তত জনাইছো এটা সুখবৰ আগন্তুক 10 ছেপ্টেম্বৰত প্ৰকাশ পাব চাকৰিৰ বিজ্ঞাপন নিবনুৱা যুৱক যুৱতীসকলক আন এক ভাল খবৰ দিলে চৰকাৰে এই মুহূৰ্তত জনাইছো আজি আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ এতিয়াৰে পৰা চাহাৰাত জমা থোৱা ধন গ্ৰাহকে ঘূৰাই পাব অৰ্থাৎ গ্ৰাহকসকলক ঘূৰাই দিব চৰকাৰে হয় আপুনি একেবাৰে ঠিকেই শুনিছে এই মুহূৰ্তত জনাইছো এটা জানিবলগীয়া খবৰ চাহাৰাত ধন জমা থোৱা গ্ৰাহকক চৰকাৰে এটা ভাল খবৰ দিলে এতিয়াৰে পৰা চাহাৰাত জমা থোৱা ধন চৰকাৰে ঘূৰাই দিব আপোনাৰ একাউণ্টত হয় এই মুহূৰ্তত জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ
গৃহমন্ত্রী অমিত শাহে মুকলি করিব এটা বিশেষ পোর্টেল সাহারার রিফান্ড পোর্টেলত আপুনি আবেদন করিব পারিব আর তার পাছতে সাহারাত ধন জমা থোৱা গ্রাহকসকলে লাভ করিব নিজের একাউন্টত জমা কৰি থকা ধন রাখি আমি পুনৰ এবাৰ জনাইছো সাহারাত জমা থোৱা ধন সরকারে ঘূৰাই দিব আপোনাৰ আপোনাৰ নিজৰ একাউন্টত গৃহমন্ত্রী অমিত শাহে ইয়াৰ বাবে এটা পোর্টেল মুকলি কৰিছে আজি আমাৰ পৰৱৰ্তী খবৰটি এটা চাঞ্চল্যকৰ খবৰ এটা গুৰুত্বপূৰ্ণ খবৰ কিয়নো এই মুহূৰ্তত সংঘটিত হৈছে এটা চাঞ্চল্যকৰ ঘটনা কিয়নো এই মুহূৰ্তত মহাবিদ্যালয় আৰু বিশ্ববিদ্যালয়ৰ সমূহলৈ এটা গুৰুত্বপূৰ্ণ নিৰ্দেশনা আহি পৰিছে এই মুহূৰ্তত জনাইছো মহাবিদ্যালয় বিশ্ববিদ্যালয় সমূহলৈ শিক্ষা বিভাগৰ এটা গুৰুত্বপূৰ্ণ এটা জানিবলগীয়া নিৰ্দেশনা প্ৰতিখন মহাবিদ্যালয় বিশ্ববিদ্যালয় খুলিব লাগিব ফেচবুক আৰু টুইটাৰৰ একাউণ্ট এতিয়াৰে পৰা সামাজিক মাধ্যমত সক্ৰিয় হ'ব লাগিব প্ৰতিখন মহাবিদ্যালয়ৰ লগতে বিশ্ববিদ্যালয় কিয়নো এতিয়াৰে পৰা মহাবিদ্যালয় বিশ্ববিদ্যালয়লৈ নাযায় কোনো ধৰণৰ জাননী আৰু সেইবাবেই সামাজিক মাধ্যমত সক্ৰিয় হ'ব লাগিব প্ৰতিখন মহাবিদ্যালয় আৰু বিশ্ববিদ্যালয় প্ৰতিখন মহাবিদ্যালয় বিশ্ববিদ্যালয় খুলিব লাগিব একো একোটা ফেচবুকৰ একাউণ্টৰ লগতে টুইটাৰৰ একাউণ্ট অশ্লীল ফটো দিয়ক আৰু চাকৰি লওক হয় আপুনি একেবাৰে ঠিকেই শুনিছে এই মুহূৰ্তত জনাইছো এক চাঞ্চল্যকৰ খবৰ ৰাইজৰ ৰুখত যুৱতীক অশ্লীল ফটো বিচৰা এজন আৰক্ষী ধৰা পৰিছে যুৱতীক পাৰ্ট টাইম চাকৰিৰ প্ৰলোভন দি বিচাৰিছিলে অশ্লীল ফটো যুৱতীৰ ওপৰত কুদৃষ্টি ৰাইজৰ সুৰক্ষা দিয়া আৰক্ষীৰ অশ্লীল ফটো বিচাৰি ৰাইজৰ ৰুখত সশস্ত্ৰ পৰিদৰ্শক লোহিত ৰাজবংশী অৱশেষত ৰাইজৰ ওচৰত আঁঠুকাঢ়ি ক্ষমা খুজিলে অভিযুক্ত লোহিত ৰাজবংশী আৰু তাৰ পাছতেই ৰাইজে আটক কৰি আৰক্ষীক গতাই দিয়ে অভিযুক্ত লোহিত ৰাজবংশীক তেজপুৰৰ বৰুৱা চুবুৰীত ৰাইজৰ ৰুখত অভিযুক্ত এ বি আই লোহিত ৰাজবংশী এ বি আই লোহিত ৰাজবংশীক দেউতা হিচাপে গণ্য কৰিছিলে ভুক্তভোগী যুৱতীগৰাকীয়ে এই মুহূৰ্তত জনাইছো ৰন্ধন গেছ ক্ৰয় কৰিবলৈ চৰকাৰে আপোনাক দিব টকা হয় আপুনি একেবাৰে ঠিকেই শুনিছে এই মুহূৰ্তত জনাইছো এক সুখবৰ এতিয়াৰে পৰা ৰন্ধন গেছ ক্ৰয় কৰিবলৈ চৰকাৰে আপোনাৰ হাতত দিব টকা এতিয়াৰে পৰা অৰুণোদয়ৰ হিতাধিকাৰীয়ে লাভ কৰিব এই বিশেষ সুবিধা গেছৰ মূল্য বৃদ্ধিৰ বাবেই এই সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰে এই মুহূৰ্তত এই ভাল খবৰ ঘোষণা কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ৰন্ধন গেছ ক্ৰয় কৰিবলৈ চৰকাৰে আপোনাক টকা দিব এই মুহূৰ্তত জনাইছো আজি আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ এটা জানিবলগীয়া খবৰ কিয়নো এতিয়াৰে পৰা পাঁচ বছৰ দুৰ্গম অঞ্চলত চাকৰি কৰিব লাগিব চৰকাৰী কৰ্মচাৰীসকলে হয় এই মুহূৰ্তত জনাইছো এক জানিবলগীয়া খবৰ চৰকাৰী চাকৰিয়ালৰ বাবে এটা জৰুৰী বাৰ্তা এই মুহূৰ্তত জনাইছো ৰাজ্যিক কেবিনেটত এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে এতিয়াৰে পৰা দুৰ্গম অঞ্চলত পাঁচ বছৰ চাকৰি কৰিব লাগিব চৰকাৰী কৰ্মচাৰীসকলে আপুনি যদি চৰকাৰী চাকৰি